বিকৃত শৰ্মা, লোকসভা নিৰ্বাচনৰ পাছত এতিয়া দেখা পোৱা গৈছে ভাৰতীয় জনতা পাৰ্টীত বহু পৰিৱৰ্তন হৈছে। নিৰ্বাচনী প্ৰচাৰৰ সময়ত যি ধৰণৰ কথা কৈ থকা হৈছিল, নতুনকৈ চৰকাৰ অহাৰ পাছত বিভিন্ন ধৰণৰ বিষয় উত্থাপন হৈছে আৰু নিৰ্বাচনী প্ৰচাৰৰ সময়ত চলি থকা কথাবোৰৰ বিপৰীত দিশত যেন বিজেপি যাবলৈ আৰম্ভ কৰিছে তাৰেই উমান পোৱা গৈছে। বৰ্তমান মোৰ লগত উপস্থিত আছে এই গোটেই বিষয়ত কথা পাতিবলৈ ৰাজ্যিক বিজেপিৰ মুখপাত্ৰ জয়ন্ত মল্ল বৰুৱা। জয়ন্ত মল্ল বৰুৱা, প্ৰথমে টাইমিটলৈ আপোনাক স্বাগতম জনাইছোঁ। ইতিমধ্যে মই উল্লেখ কৰিছোঁ যে আজিৰ পৰা এক মাহৰ আগলৈকে যেতিয়ালৈকে নিৰ্বাচনী প্ৰচাৰ চলি আছিল সেইখিনি সময়ত বৰ বেলেগ ধৰণৰ বিষয়বস্তু দেখা পোৱা গৈছিল আৰু নিৰ্বাচনৰ পাছৰ যেতিয়া দ্বিতীয়বাৰ চৰকাৰ হ'ল, 30 মে'ত শপত গ্ৰহণ কৰিলে, বিগত প্ৰায় 15টা দিনৰ যি কাৰ্যকাল হৈছে NDA2ৰ, ক'ৰবাত নহয় ক'ৰবাত যিখিনি নিৰ্বাচনী কথা আপোনালোকে কৈ আছিলে সেইখিনিতকৈ অকণমান বেলেগ দিশত যোৱা লাগিছে। বিজেপিয়ে অকণমান নীতি সলনি কৰিছে নেকি? এতিয়া আপুনি কি দিশৰ কথা কৈছে মই ঠিক সঠিকভাৱে ল'ব পৰা নাই, কিন্তু আমি আমাৰ যিখন সংকল্প পত্ৰ বা আমাৰ যিখন ভিজন আছিল আমি যিটো কৈছিলোঁ সেইধৰণে কাম আৰম্ভ হৈছে। তাততো আমাৰ বেলেগ আমি একো নীতি সলনি কৰা নাই। আমাৰ নীতি যি আছিলে ভাৰতবৰ্ষক বিশ্বগুৰু কৰাৰ, আৰু সেই বিশ্বগুৰু কৰাৰ কাৰণে মোদী ডাঙৰীয়াৰ নেতৃত্বত দ্বিতীয়খন চৰকাৰে সুন্দৰভাৱে কাম আৰম্ভ কৰিছে। তাত আমাৰ ক'তো সংখ্যালঘুৰ সন্দৰ্ভত অসংখ্যালঘুৰ সন্দৰ্ভত এতিয়া সাধাৰণ মানুহে সংখ্যালঘু বা ধৰ্মীয় সংখ্যালঘুক যিধৰণে বুজে, আমাৰ দলীয় নীতিৰ ক্ষেত্ৰত আগৰ পৰাই আমি স্পষ্ট, আমাৰ ধৰ্মীয় সংখ্যালঘু বা সংখ্যালঘু মানুহক লৈ আমাৰ ক'বলগীয়া একো নাই। কোনে কি ধৰ্ম লৈছে, কোনে কি পন্থা অৱলম্বন কৰিছে তাত আমাৰ ক'বলগীয়া নাই, সেয়া আমাৰ স্বাধীনতা আছে মানুহৰ। আমাৰ প্ৰশ্নটো হৈছে ভাৰতবৰ্ষৰ সংস্কৃতিক লৈ, আৰু ভাৰতবৰ্ষৰ সংস্কৃতিৰ কথা কওঁতে কেতিয়াবা কেতিয়াবা কোনোবাই তাক ধৰ্মৰ গণ্ডীলৈ আনি ধৰ্মৰ কথা কয়। আমাৰ কথা স্পষ্ট, ভাৰতীয় জনতা পাৰ্টীয়ে জন্মলগ্নৰে পৰা বা জনসংঘৰ দিনৰে পৰা ভাৰতীয় জনতা পাৰ্টীৰ আদৰ্শৰ প্ৰতি থকা লোকসকলে এটা কথা স্পষ্ট হৈ কৈ আহিছে যে ভাৰতবৰ্ষৰ এই অখণ্ড ভাৰতবৰ্ষত বসবাস কৰা প্ৰতিজন মানুহেই ভাৰতীয় সংস্কৃতিক আঁকোৱালি ল'ব লাগিব, ভাৰতীয় সংস্কৃতিৰ প্ৰতি শ্ৰদ্ধাশীল হ'ব লাগিব। যি মানুহে ভাৰতীয় সংস্কৃতি ভাৰতীয় সভ্যতাৰ প্ৰতি শ্ৰদ্ধাশীল সেই মানুহেই আমাৰ ভাৰতীয়, আৰু সেই মানুহৰ উত্তৰণৰ কাৰণে কাম কৰাটোৱেই ভাৰতীয় জনতা পাৰ্টীৰ মূল লক্ষ্য। এতিয়া ভাৰতবৰ্ষৰ সংস্কৃতি বুলি ক'লেই বহুতেই তাক তৎক্ষণাত ধৰ্মীয় গণ্ডীলৈ আনি পেলায়। এতিয়া কথাটো হ'ল যে ভাৰতবৰ্ষৰ সংস্কৃতি সনাতনী সংস্কৃতি বা সনাতনী সভ্যতাবাদী ভাৰতীয় সংস্কৃতি হ'ব পাৰে নেকি? ভাৰতবৰ্ষৰ সংস্কৃতি হ'ল সনাতনী সংস্কৃতি, ভাৰতবৰ্ষৰ সংস্কৃতি হ'ল হিন্দুত্বৰ সংস্কৃতি, আৰু এই হিন্দুত্বৰ সংস্কৃতিৰ কথা কওঁতে কোনোবাই ধৰ্মৰ গণ্ডীলৈকে আনি তাক হিন্দু ধৰ্ম, হিন্দু ৰাষ্ট্ৰ এই ধৰণৰ কথাবিলাক কয়। অঁ, হিন্দু ৰাষ্ট্ৰৰ কথা আমি কওঁ, কিন্তু হিন্দু ৰাষ্ট্ৰ মানে সনাতন ধৰ্মী লোকসকল থকা ৰাষ্ট্ৰ নহয়। হিন্দু ৰাষ্ট্ৰ মানে হিন্দু সভ্যতাৰ বিকাশ কৰা, হিন্দু সভ্যতাক পোষকতা কৰা, হিন্দু সভ্যতাৰ উত্তৰণ কৰা যিখন ৰাষ্ট্ৰ সেইখনেই হিন্দু ৰাষ্ট্ৰ, আৰু সেই হিন্দু ৰাষ্ট্ৰৰ পৰিকল্পনা আমাৰ আছে আৰু সেই হিন্দু ৰাষ্ট্ৰ আমি কৰিবও লাগিব। গতিকে এই হিন্দু ৰাষ্ট্ৰত কোনোবাই যদি ভাবে যে সনাতন ধৰ্ম বা এটা ধৰ্মৰ উপাসনা কৰা লোকসকল থকাটোৱেই হিন্দু ৰাষ্ট্ৰ, সেইটো নহয়। আমি সেইসকল লোকৰে বিৰোধিতা কৰোঁ যিয়ে ভাৰতবৰ্ষৰ সংস্কৃতিক কুঠাৰঘাত কৰিব বিচাৰে। চাওক, ভাৰতবৰ্ষৰ যিটো সনাতনী সংস্কৃতি বা আমি যাক সনাতন ধৰ্ম বুলি কওঁ, এই সনাতন ধৰ্ম এনেকুৱা এটা ধৰ্ম য'ত 33 কোটি দেৱতাক মানি লোৱা হৈছে। 33 কোটি দেৱতাক মানি লোৱা ধৰ্মৰ এই যিটো গণতন্ত্ৰ, এই যিটো ডেমক্ৰেচি, যে সকলোকে মানি লোৱাই আমাৰ ডেমক্ৰেচি। আজি বিভিন্ন লোকে বৌদ্ধক এটা বেলেগ ধৰ্ম বুলি কয়, কিন্তু ভাৰতবৰ্ষৰ সনাতনী সংস্কৃতিয়ে হিন্দু সংস্কৃতি কি কৈছে যে বৌদ্ধ আমাৰ 10 অৱতাৰৰ ভিতৰত এটা, মানে বুদ্ধদেৱক আমি 10 অৱতাৰৰ এটা বুলি কৈছো এই কাৰণে যে এই বৌদ্ধ ধৰ্মী লোকসকলে ভাৰতীয় সংস্কৃতিক মানি আছে। এতিয়া এই 33 কোটি দেৱতাক মনা এই ভাৰতীয় সংস্কৃতিৰ হিন্দু সভ্যতাক মানা এই লোকসকলে, এই সভ্য হিন্দু সভ্যতাক মানি থকা এই লোকসকলে, 33 কোটি দেৱতাক মানো, আৰু 2জন দেৱতা আল্লাহ আৰু যীশুক মনাত কি অসুবিধা আছে? আমাৰ অসুবিধা নাই, কিন্তু কথাটো হ'ল সেই আল্লাহ আৰু যীশুৱে ভাৰতীয় সংবিধানৰ ভাৰতীয় সভ্যতাৰ গণ্ডিত থাকিব লাগিব, হিন্দু সভ্যতাৰ গণ্ডিত থাকিব লাগিব। ভাৰতবৰ্ষত থাকি কোনোবাই বোৰখা পিন্ধাৰ কথা ক'ব, কোনোবাই আৰবী ভাষাৰ কথা ক'ব, কোনোবাই বাহিৰৰ সংস্কৃতি ইয়াত জাপি দিয়াৰ কথা ক'ব, সেই কথাটো আমি মানিব নোৱাৰোঁ।
আমাৰ কথা হল কি যে ভাৰতবৰ্ষত থাকিলে ভাৰতীয় সভ্যতা সংস্কৃতিৰ মাজেৰে থাকি কোনোবাই ইছলাম ধৰ্ম পালন কৰক আমাৰ কবলগীয়া নাই, কোনোবাই খ্ৰীষ্টান ধৰ্ম পালন কৰক আমাৰ কবলগীয়া নাই, কিন্তু ভাৰতবৰ্ষৰ চাৰিসীমাৰ, এই অখণ্ড ভাৰতবৰ্ষৰ চাৰিসীমাৰ মাজত থকা প্ৰতিজন ভাৰতীয়ই সনাতনী সভ্যতা, হিন্দু সভ্যতা, হিন্দু সংস্কৃতিক মানি লোৱাটো আমি বিচাৰোঁ, আৰু সেয়া আমাৰ দৰ্শন, আৰু সেই দৰ্শনত আমি কাম কৰি আছো। এই নিৰ্বাচনৰ আগতে আমি কৈছো এই কথাটো ক'বলৈ যাওঁতে কোনোবাই ধৰ্মীয় গণ্ডিত লৈ যায় যে আমি ইছলাম ধৰ্মৰ বিৰোধী, আমি অন্য ধৰ্মৰ, আমি অন্য ধৰ্মৰ বিৰোধী নহয়। কাৰণ এই প্ৰশ্নটো এইকাৰণে উত্থাপন হৈছে, সদ্য সমাপ্ত লোকসভা নিৰ্বাচনৰ যিটো ফিগাৰ আউট আমি চাওঁ, তাত দেখা পোৱা গৈছে যে বিশেষকে সেই সংখ্যালঘু সমাজ বা মুছলিম সমাজৰ ভোট বিজেপিয়ে বেছি পোৱা নাই, আৰু এই যি সংখ্যালঘু সমাজৰ ভোট আছিলে সেই ভোটটো কংগ্ৰেছ বা অন্যান্য দলৰ ফালে বেছিকে যোৱা যিটো ষ্টেটিষ্টিক্স আছে সেই ষ্টেটিষ্টিক্সে কয়। তাৰ পাছত যিহেতু মোদী চৰকাৰৰ যিকেইটা আমি পলিচি বৰ্তমান দেখিছো যে 5 কোটি সংখ্যালঘু ছাত্ৰ ছাত্ৰীক তেওঁ জলপানীৰ ব্যৱস্থা কৰিছে বা অন্যান্য যিবোৰ এতিয়ালৈকে যি 2-3টা ধৰক ষ্টেপ লৈছে সেই ষ্টেপকেইটা গোটেইকেইটা যদি চোৱা যায় প্ৰায় সংখ্যকে সংখ্যালঘুৰ প্ৰতি আছে। তো তাৰ পৰা এইটো প্ৰশ্ন উত্থাপন হৈছে যে ক'ৰবাত নহয় ক'ৰবাত এইবাৰ 2024 বা 2021 আপোনালোকৰ টাৰ্গেট সংখ্যালঘু ভোট নেকি? 350ৰো অধিক আসন লৈ চৰকাৰ গঠন কৰাৰ পিছত আপুনি কিয় ভাবিলে যে আমি তেনেকৈ আকৌ সংখ্যালঘুৰ প্ৰীতি দেখুৱাই আমি আহিব লাগে বুলি? এইটো নহয়। আৰু আপোনালোকৰ এই তথ্যটোও ভুল যে কোনোবাই যদি কয় যে সংখ্যালঘু বা ধৰ্মীয় সংখ্যালঘু বা ইছলাম সম্প্ৰদায়ৰ মানুহে আমাক ভোট দিয়া নাই, এইটো ভুল কথা। আজি ভাৰতবৰ্ষৰ এনেকুৱা 91টা সমষ্টি আছে য'ত সংখ্যালঘু মানুহৰ ভোটৰ প্ৰাধান্য বা ভোটৰ ওপৰত বহুখিনি নিৰ্ভৰ কৰে। তাৰে আমি 54 সমষ্টিত জিকিছোঁ। আপুনি চিন্তা কৰক, 91টা সমষ্টিৰ 54টা সমষ্টিত আমাৰ তথ্য এয়া, এইবাৰ আমি জিকিছোঁ। গতিকে এই যদি ইছলাম ধৰ্মী লোকসকলে আমাক ভোট নিদিলেহেঁতেন আমি জিকিলোহেঁতেন নেকি? গতিকে ইছলাম ধৰ্মী লোকে আমাক ভোট নিদিয়া বুলি কোৱাটো ভুল ধাৰণা। বহুতে ভাবে যে আমি অকল হিন্দু মানুহে আমাক ভোট দিছে, ইছলাম ধৰ্মৰ মানুহে ভোট দিয়া নাই, এইটো নহয়। ইছলাম ধৰ্মৰ মানুহে যোনে ভাৰতীয় সংস্কৃতিক বিশ্বাস কৰে, ভাৰতীয় সভ্যতাক বিশ্বাস কৰে, তেওঁ আমাক ভোট দিছে। যিসকল ইছলাম ধৰ্মী মানুহে ভাৰতৰ মাটিত থাকি ভাৰতৰ বায়ুপানী সেৱন কৰি আৰবৰ সংস্কৃতি ইয়াত বিলাব বিচাৰে, যিসকল মানুহে আমাৰ বায়ু মাটিত সেৱন কৰাৰ পিছতো অন্য দেশৰ প্ৰতি, অন্য জাতিৰ প্ৰতি তেওঁলোকৰ আনুগত্যতা থাকে, সেইসকল মানুহে আমাৰ বাবে আঁতৰত থাকিব পাৰে। আৰু সেইসকল মানুহে যেতিয়া দেখিব যে আমাৰ দলৰ নেতা নৰেন্দ্ৰ মোদী ডাঙৰীয়াত চবকা সাথ, চবকা বিকাশ আৰু চবকা বিশ্বাস আৰম্ভ হৈছে, তেতিয়া দেখিব যে এইসকল মানুহ আমাৰ লগত অহা আৰম্ভ হৈছে। উদাহৰণটো মই এটা দি ল'ব বিচাৰিছো। আজিৰ পৰা দুদিনৰ আগত উত্তৰাখণ্ডৰ বিজেপিৰ মুখ্য কাৰ্যালয়ত কোৰাণ শ্বৰীফ ৰখা হৈছে, তাৰ ফটো ইতিমধ্যে ওলাই গৈছে। সেই প্ৰশ্নটো সেইকাৰণে আহিছে যে ক'ৰবাত নহয় ক'ৰবাত বিজেপিয়ে সংখ্যালঘুৰ প্ৰতি আগবাঢ়িছে নেকি, কাৰণ উত্তৰাখণ্ডত ইয়াৰ উদাহৰণটো পোৱা গৈছে। চাওক, উত্তৰাখণ্ডত কি কৰিছে সেই সম্পৰ্কে মই অৱগত নহয়, গতিকে মই ক'ব নাযাওঁ। আৰু কোৰাণ শ্বৰীফ এখন ধৰ্মগ্ৰন্থ, কোৰাণ শ্বৰীফৰ প্ৰতি আমাৰ কোনো মানে বিদ্বেষ নাই, বাইবেলৰ প্ৰতি আমাৰ কোনো বিদ্বেষ নাই। আমি যেনেকৈ ভাৰতবৰ্ষৰ গীতা, মহাভাৰত, ৰামায়ণক যি ধৰণৰ শ্ৰদ্ধা কৰোঁ, সেই শ্ৰদ্ধা আমাৰ কোৰাণ শ্বৰীফৰ প্ৰতিও আছে, সেই শ্ৰদ্ধা বাইবেলৰ প্ৰতিও আছে। কিন্তু এটা কথা ঠিক যে গীতা, ৰামায়ণ, মহাভাৰতৰ যিবিলাক কথা যিয়ে আমাৰ সংস্কৃতিক প্ৰতীয়মান কৰে, এই সংস্কৃতিক প্ৰতীয়মান কৰা কথাবিলাকক আমি যেনেকৈ মানি লওঁ, ঠিক তেনেদৰে তাত যিখিনি আমাৰ সংস্কৃতি প্ৰতীয়মান নকৰে সেই কথাখিনি বাদ দি ধৰ্ম পালন কৰক আমাৰ ক'বলগীয়া একো নাই। আজি অসমৰ কেনেকুৱা হ'ব, অসমত কি নীতিত আগবাঢ়িব? চাওক, অসমৰ কথাটো একেবাৰে স্পষ্ট যে অসমত আজিৰ তাৰিখত 37% ইছলাম সম্প্ৰদায়ৰ লোক আছে, আৰু 2021 যেতিয়া লোকপিয়ল হ'ব তেতিয়া আপুনি, মোৰ যিটো ধাৰণা, এইটো প্ৰায় 40%ৰ ওচৰলৈকে যাব। গতিকে 40% মানুহক বাদ দি এখন ৰাজ্যৰ উন্নতি হ'ব পাৰে নেকি? চবকা সাথ, চবকা বিকাশ বুলি কওঁতে এইসকল মানুহক বাদ দি হ'ব পাৰে নেকি? কিন্তু সেইসকল মানুহে বুজিব লাগিব যে আমি তেওঁলোকৰ উন্নতি কৰিবলৈ যাওঁতে তেওঁলোকক আমি এইটো স্বাধীনতা দিয়া নাই যে তেওঁলোকে কাৰোবাৰ বেলেগৰ সংস্কৃতি আমাৰ ওপৰত জাপি দিব বিচাৰিব। আমাৰ সংস্কৃতিক তেওঁলোকে মানি ল'ব লাগিব, আমাৰ সংস্কৃতিৰ মাজেৰে আহিব লাগিব, আৰু আমাৰ সংস্কৃতিৰ মাজত যেতিয়া থাকিব, ধৰ্ম পন্থা কি হয় আমাৰ কোনো প্ৰয়োজন নাই, উপাসনা পদ্ধতি বেলেগ বেলেগ। আজি আমি কোনোবাই শাক্ত ধৰ্ম পালন কৰিছে, কোনোবাই বৈষ্ণৱ ধৰ্ম পালন কৰিছে, কোনোবাই বৌদ্ধ ধৰ্ম পালন কৰিছে, বৌদ্ধটো এটা বেলেগ ধৰ্ম বুলি কোৱা হয়, তথাপি বৌদ্ধ লোকসকলৰ তেওঁলোকৰ ধৰ্মগুৰুকটো আমি 10 অৱতাৰৰ ভিতৰত এটা অৱতাৰ কৰি ৰাখিছোঁ। গতিকে ভাৰতবৰ্ষৰ হিন্দু সংস্কৃতি ইমান বিশাল, গতিকে আমাৰো, মোৰ কথা হ'ল কি যে
বৰ্ষা নিপিন্ধাকৈও ভাৰতবৰ্ষত ইছলাম ধৰ্ম পালন কৰিব পাৰি। কিন্তু ট্ৰিপল তালাক আপোনালোকে শেষ কৰিব, মোদী চৰকাৰে ইতিমধ্যে আৰম্ভ কৰিছে, যিটো সমাজৰ বেয়া কাম সেইটো শেষ কৰিব লাগিব। সমাজৰ বেয়া যি কথা আছে, আজি এই কথাটো হ'ব নোৱাৰে যে কোৰাণ শ্বৰীফত লেখা আছে গতিকে আমি বহু বিবাহ কৰাম, এইটো হ'ব নোৱাৰে। কোনোবাই যদি সেই ব্যাখ্যা দিব খোজে, যেনেকে আজিৰ এটা সময় আছিল আমাৰ জনজাতীয় সমাজসমূহতো, আমাৰ যিবিলাক অসমৰ জনজাতীয় সমাজত তাতো বহু বিবাহ আছিল, আজিতো জনজাতীয় মানুহে বহু বিবাহ নকৰে। আমাৰো বহুত পুৰণা, আমাৰ আজককাৰ দিনত তাৰ আগৰ লোকসকলে বহু বিবাহ কৰাইছিল, কিন্তু আজিতো আমাৰ কোনো মানুহে বহু বিবাহ নকৰে। কিবা ধৰ্মৰ কথা আছে নেকি বহু বিবাহৰ লগত? কিন্তু কোনোবাই যদি কোৰাণক আঙুলিয়াই দি ক'ব খোজে যে মই বহু বিবাহ কৰামেই, মোৰ সন্তান জন্ম দিয়াটো আল্লাৰ দেন, আল্লাহ বিচাৰিছে গতিকে মোৰ সন্তান জন্ম হবই, ভাৰতবৰ্ষৰ জনসংখ্যা তেতিক নামানিব, তেতিয়াহ'লে তেওঁক আমি কোৰাণক আশ্ৰয় কৰি যদি এই কথা ক'ব খোজে, ধৰ্মক আশ্ৰয় যদি কৰি কথা এই কথা ক'ব খোজে, তাক আমি মানি নলওঁ। আমাৰ কথা স্পষ্ট, তেওঁ কোৰাণত কি লিখা আছে সেয়া ডাঙৰ কথা নহয়, ভাৰতবৰ্ষৰ বৰ্তমান সমাজে, ভাৰতবৰ্ষৰ বৰ্তমান সংস্কৃতিয়ে কৈছে যে বহু বিবাহ নচলিব, আমাৰ ইয়াতে বাল্য বিবাহ নচলিব, আমাৰ ইয়াত বহুত ল'ৰা ছোৱালী জন্ম দি দেশৰ জনসংখ্যা বিস্ফোৰণ ঘটোৱা নচলিব, ধৰ্মৰ সংখ্যা বৃদ্ধি কৰিবৰ কাৰণে জনবিস্ফোৰণ কৰি থাকিব, এই কথাটো নচলিব। এই কথাবিলাক যোনে মানি লয় তেওঁলোক আমাৰ আদৰৰ, তেওঁলোক আমি আদৰিম, যোনে নামানে তেওঁ সংস্কৃতি বিৰোধী। আৰু সংস্কৃতি বিৰোধীৰ চাওক, সংস্কৃতি বিৰোধীৰ প্ৰতি সংস্কৃতিবান প্ৰতিজন মানুহৰ দায়িত্ব আছে, আৰু সেই দায়িত্ব আমি পালন কৰি যাম। ভাৰতবৰ্ষৰ এই আমাৰ অখণ্ড ভাৰতবৰ্ষৰ চাৰি সীমাত থকা এই ভাৰতীয় সংস্কৃতিৰ মাজত থকা মানে ভাৰতবৰ্ষৰ সংস্কৃতি মানিব লাগিব, তেওঁলোকক মনাবৰ কাৰণে বাধ্য কৰাব লাগিব, মানিবলৈ বাধ্য হ'ব লাগিব। এইখিনিতে মই আপোনাক NRC প্ৰসংগটো আনিব বিচাৰিম। NRC নিজৰ একেবাৰে অন্তিম পৰ্যায়ত বৰ্তমান আহি উপস্থিত হৈছেহি, আৰু উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ অনুসৰি 31 জুলাইত ওলাব লাগিব। বিতৰ্ক কিন্তু চলি আছে, সংখ্যালঘু সম্প্ৰদায়ে কৈ আছে বোলে NRCৰ নামত হাৰাশাস্তি কৰা হৈ আছে। চাওক, সংখ্যালঘু সম্প্ৰদায় যেনেকৈ NRCৰ নামত হাৰাশাস্তি কৰা বুলি কৈছে, তেনেকৈ আমাৰ সংখ্যাগুৰু বা বঙালী সম্প্ৰদায়ৰ বহু মানুহ হাৰাচমেণ্ট হোৱাৰ কথা আহিছে, কিন্তু বঙালী সম্প্ৰদায়ৰ লোকসকলক হিন্দু বঙালী বুলি কৈ যে তেওঁলোকক হাৰাচমেণ্ট হোৱা নাই বুলি ক'লে নহ'ব, হাৰাচমেণ্টৰ কথা নহয়। আপুনি এটা ভাৰতবৰ্ষৰ ইমান ডাঙৰ এটা ব্যৱস্থাৰ মাজেৰে ভাৰতবৰ্ষৰ এটা ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী কৰিবৰ কাৰণে আপুনি ক'ৰবাত যদি গৈ দুঘণ্টা থিয় হ'ব লগা হৈছে, ক'ৰবাত যদি গৈ নিজৰ হাজিৰা দিব লগা হৈছে, নিজৰ তথ্য দাঙি ধৰিব লৈছে, এইটো কি হাৰাশাস্তি? মই এই কথা ময়োতো মোকোতো মাতিছে, ময়োতো তথ্য দিব লগা হৈছে। আৰু মই অসমীয়া মানুহ এজনে তথ্য দিওঁতে মই কেতিয়াও ফিল নকৰোঁ, মই ভাবোঁ যে এইটো মোৰ দায়িত্ব। তেনেকৈ তেওঁলোকে ভাবিব লাগিব, তেওঁৰ এটা দায়িত্ব। সংখ্যালঘু মানুহেও ভাবিব লাগিব, তেওঁৰ এটা দায়িত্ব। হিন্দু বঙালীসকলে ভাবিব লাগিব, তেওঁৰ দায়িত্ব। তেওঁক মাতিলে তেওঁৰ লিগেচিত এটা কোনোবাই ফলচ কৰি ইউজ কৰিব, তেওঁক যদি মাতিলে কয় যে মোক হাৰাশাস্তি কৰিছে, এইটো কেনেকৈ হ'ব? সংখ্যালঘুসকলে এইটো কথা কিয় ভাবিছে, তাৰমানে আপোনাৰ দৃষ্টিত কি হয়, কিয় ভাবিব লগা হৈছে? তেওঁলোকৰ নিজৰ এটা শংকা আছে, তেওঁলোকে নিজকে ভাবে, নিজৰে চাওক, যিসকল মানে দেশৰ সংস্কৃতিৰ প্ৰতি দায়বদ্ধ তেওঁলোকে এই শংকা কৰিবৰ দৰকাৰ নাই। তেওঁলোকে ধৰ্ম বেলেগ হ'ল বুলি কিয় শংকা কৰিব? তেওঁলোকে যদি প্ৰকৃততে ভাৰতীয়, তেওঁলোকে গৌৰৱেৰে যাব লাগে, ভাৰতীয় তথ্য লৈ যাব লাগে, গৈ থিয় হৈ ক'ব লাগে যে মোৰ এইখিনি তথ্য আছে, মোৰ এইখিনি কথা আছে। আৰু আপোনালোকেও এটা কথা ঠিক যে কি ছানা উল্লাহৰ কথা যেনেকৈ দেখুৱাইছে, তেনেকৈ হিন্দু বঙালী বহুত মানুহ এনেকুৱা ডিষ্টেনশ্যন কেম্পত আছে, তেওঁলোককো দেখাওক। ছানা উল্লাহক লৈ ইমান গণ্ডগোল কৰিব নালাগে নহয়, ছানা উল্লাহৰ প্ৰতি আমাৰ শ্ৰদ্ধা আছে, ছানা উল্লাহ এজন সৈনিকৰ তেনেকুৱা হোৱাটো আমি কেতিয়াও নিবিচাৰোঁ, কিন্তু তেনেকুৱা বহুত হিন্দু বঙালী মানুহৰো তথ্য থকাৰ পিছতো কাগজৰ অভাৱত, কিবাৰ অভাৱত তেওঁলোকৰ তেনেকুৱা অসুবিধা হৈছে। গতিকে ধৰ্মৰ ভিত্তিত কথাটো নহ'ব, ধৰ্মক বাদ দি মানৱীয়তাৰ ভিত্তিত যিসকলে মানুহে ভিক্তিম হৈছে তেওঁলোকক আপোনালোকে চকুত দেখুৱাই দিয়ক। আৰু আইনৰ চকুত সকলো সমান, আইনে সকলোকে ৰক্ষা কৰিব, আইনে সকলোকে সুৰক্ষা দিব বুলি আমি বিশ্বাস কৰোঁ। বটদ্ৰৱাত আজি এটা ঘটনা সংঘটিত হ'ল, ছয়গাঁৱত কিছুদিনৰ পূৰ্বে কিছু ঘটনা সংঘটিত হৈছিল, কি ক'ব, এইবিলাক কিয় হ'বলৈ পাই আছে আৰু কি কি ব্যৱস্থা গ্ৰহণ কৰিছে? এয়া হ'ল এটা অপসংস্কৃতিয়ে, যাক অপসংস্কৃতি কয়, দুষ্কৃতি কয়, যিটো মই কৈছোঁ যে ভাৰতীয় সংস্কৃতিৰ ওপৰত কুঠাৰঘাত কৰিবৰ কাৰণে বহু মানুহে পৰিকল্পিতভাৱে কাম কৰিছে, বহিৰাষ্ট্ৰৰ পৰিকল্পনা আছে ইয়াত। ভাৰতবৰ্ষৰ এই 4,000-5,000 বছৰীয়া সংস্কৃতিক কেনেকৈ বিনষ্ট কৰিব পাৰি, মানৱীয় প্ৰমূল্যবোধক কেনেকৈ শেষ কৰি পেলাব পাৰি, ইয়াৰ ওপৰত বহুত পৰিকল্পিতভাৱে বিভিন্ন ৰাষ্ট্ৰৰ কাম চলি আছে। সেই কামবিলাকৰ কেতিয়াবা কেতিয়াবা আভাস হিচাপে এইবিলাক বস্তু দেখিবলৈ পোৱা যায়। মই ভাবোঁ ইয়াত আমি কঠোৰ হ'ব লাগিব। অসমীয়া সংস্কৃতি, ভাৰতবৰ্ষৰ এই সনাতনী সংস্কৃতি, এই হিন্দুত্বৰ সংস্কৃতি কোনেও কুঠাৰঘাত কৰিব নোৱাৰিব।
ইয়াত এনেকুৱা হ'ব নোৱাৰিব, আমাৰ জীয়ৰী বোৱাৰীক অপমান কৰিব, সেইটো আমি কেতিয়াও সহ্য নকৰোঁ। আমাৰ স্পষ্ট কথা, এইখন দেশত নাৰীক আমি দেৱী হিচাপে মানিছোঁ, দুৰ্গাৰ ৰূপত মানিছোঁ, শক্তিৰ ৰূপত মানিছোঁ, বিভিন্ন শক্তি লক্ষ্মীৰ ৰূপত মানিছোঁ, সৰস্বতীৰ ৰূপত মানিছোঁ। আমি এইখন সংস্কৃতি হ'ল এনেকুৱা যে আমি নাৰীসকলক দেৱীৰ ৰূপত মানি উপাসনা কৰিছোঁ, দেৱীৰ ৰূপত মানি সেৱা কৰিছোঁ। সেইখন দেশত নাৰীৰ অধিকাৰ ক'ৰবাত খৰ্ব হ'ব, নাৰীয়ে তিন তালাকৰ আক্ৰমণে তিন তালাকৰ অতিশয্যাৰ বলি হ'ব, নাৰীয়ে এই ধৰণৰ আজি ছয়গাঁৱৰ ঘটনাৰ দৰে বা এনেকুৱা ঘটনাৰ বাৰে বাৰে পুনৰাবৃত্তি ঘটি থাকিব, তাক আমি চকু দিব লাগিব, তাৰ বিৰুদ্ধে আমি থিয় দিব লাগিব। মোৰ হাতত সময় বহু কম, শেষৰ দুটা প্ৰশ্ন আপোনাক সুধিছোঁ এই গোটেই বিষয়কেইটাৰ ওপৰত। অম্বুবাচী মেলাক লৈ পেলাই বহুত এবাৰ আপোনালোকে বহুত পদক্ষেপ গ্ৰহণ কৰিছে। অম্বুবাচী মেলাক মেলাক তাৰমানে কুম্ভক মানে কুম্ভ মেলা টাইপ কৰিব বিচাৰি আছে নেকি? অম্বুবাচী মেলাৰ নিজস্ব এটা মাহাত্য আছে, য'ত আমি কুম্ভৰ দৰে বিশাল হওক সেইটো বিচাৰোঁ, কিন্তু কুম্ভ কুম্ভই অম্বুবাচী অম্বুবাচী, গতিকে অম্বুবাচী মেলাৰ যিটো মাহাত্য, সেই মাহাত্যক লৈ আমি ভাৰতবৰ্ষৰ বিশ্বৰ দৰবাৰত কামাখ্যা ধাম প্ৰতিষ্ঠিত হওক, আমাৰ অসমৰ প্ৰতিষ্ঠা লাভ, অসমখনৰ প্ৰতিষ্ঠা লাভ কৰক, আৰু ধৰ্মীয় পৰ্যটনৰ সংখ্যা বৃদ্ধি হওক, কাৰণ ভাৰতবৰ্ষ হওক বিশ্বত হওক ধৰ্মীয় পৰ্যটন আটাইতকৈ বেছি আকৰ্ষণ থকা পৰ্যটন। আজি যিমান পৰ্যটন ক্ষেত্ৰ আছে, আটাইতকৈ বেছি যদি ৰাজহ সংগ্ৰহ, আটাইতকৈ বেছি যদি পৰ্যটক আহে, সেয়া ধৰ্মীয় পৰ্যটন ক্ষেত্ৰত আহে। আজি চাওক বৈষ্ণুদেৱী মন্দিৰ, তিৰুপতি মন্দিৰ, এই একো একোটা মন্দিৰক লৈ এখন ৰাজ্যৰ পৰ্যটন নগৰী গঢ়ি, পৰ্যটন ক্ষেত্ৰ গঢ়ি উঠিছে। গতিকে আমি বিচাৰোঁ কামাখ্যা মা কামাখ্যা মন্দিৰক আলম কৰি লৈ অসমৰ পৰ্যটন ক্ষেত্ৰখন গঢ়ি উঠক, আৰু তাৰ কাৰণে আমি প্ৰচাৰ চলাইছোঁ, প্ৰসাৰ চলাইছোঁ। এইটো ঠিক যে যোৱা তিনিটা বছৰত আমি অম্বুবাচী মেলাক ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত উপস্থাপন কৰিবৰ কাৰণে বিভিন্ন প্ৰচাৰ চলাইছোঁ, সেই ধৰণৰ কাৰ্যক্ৰম আমি লৈছোঁ, এইবাৰো লৈছোঁ। এইবাৰ কেন্দ্ৰীয় মন্ত্ৰী প্ৰহ্লাদ সিং পেটেল ডাঙৰীয়া আহিব, আমাৰ সাধ্বী অতিথি ভাৰতী আহিব দেৱী ভাগৱত পাঠ কৰিবৰ কাৰণে, কিৰণ খেৰ ডাঙৰীয়া আমাৰ সংগীতজ্ঞ আহিব। গতিকে আমাৰ কথাটো এনেকুৱা যে কৈলাশ খেৰ ডাঙৰীয়া আহিব, কৈলাশ খেৰ ডাঙৰীয়া আহি আমাৰ ইয়াত তেওঁৰ দেৱী বন্দনাৰে তেওঁ মুখৰিত কৰিব, এই ধৰণৰ প্ৰচাৰ। তাৰ লগে লগে আমি ধৰ্মীয় ক্ষেত্ৰতো তাত ধৰ্মীয় তীৰ্থযাত্ৰীসকল আহিলে থকা মেলাৰ ব্যৱস্থাৰ পৰা, তেওঁলোকৰ খোজকাঢ়ি উঠাৰ ব্যৱস্থাৰ পৰা, এইবাৰ আমি কামাখ্যাৰ লগে লগে উমানন্দৰো প্ৰচাৰ আমি আৰম্ভ কৰিছোঁ যে বিশ্বৰ আটাইতকৈ ক্ষুদ্ৰতম নদীদ্বীপ উমানন্দ, সেই নদীদ্বীপৰ যি ধাৰ্মিক তীৰ্থস্থান উমানন্দ আছে, সেই উমানন্দত এইবাৰ আমি ফেৰীৰ ব্যৱস্থা, আধা ঘণ্টাৰ মূৰে মূৰে ফেৰীৰ ব্যৱস্থা কৰিছোঁ, মানুহ উমানন্দলৈকে যাওক, উমানন্দৰ পৰ্যটন ক্ষেত্ৰ বৃদ্ধি হওক কামাখ্যাৰ লগে লগে। ইয়াৰ পিছত গুৱাহাটীৰ চাৰিওকাষত থকা মন্দিৰসমূহৰ পৰ্যটন ক্ষেত্ৰ আমি বৃদ্ধি কৰিম, এই ধৰণৰ আমাৰ পৰিকল্পনা আছে, যি পৰিকল্পনাৰ মাজেৰে গুৱাহাটী বা অসমৰ ধৰ্মীয় পৰ্যটন ক্ষেত্ৰখন আগবঢ়াই নিয়াৰ প্ৰচেষ্টা চলোৱা হৈছে। মোৰ শেষ প্ৰশ্ন আপোনালৈ, যিহেতু বিজেপিয়ে নিজৰ কিছু নীতিক বা নিজৰ কিছু পন্থাক বৰ্তমান সলনি কৰি এটা বেলেগ দিশলৈ গৈ আছে বা বেলেগ কাৰণটো ক'ব পৰা নাযায় স্পষ্টকৈ কি কাৰণত গৈ আছে, মোৰ প্ৰশ্নটো এইটো হ'ল যে এই পৰিৱৰ্তিত নীতিয়ে 21ত বিজেপিক অসমত কি ধৰণে সহায় কৰিব, আৰু এই পৰিৱৰ্তিত নীতিত জয়ন্ত মল্ল বৰুৱাৰ ভৱিষ্যত কি হ'ব? চাওক, মইতো আপুনি যেনেকৈ পৰিৱৰ্তিত নীতি বুলি ভাবিছে, আমি পৰিৱৰ্তিত নীতি বুলি ভবা নাই। আমাৰ কথা হ'ল যে আমি, আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া এটা কথা প্ৰথমতে কৈছিল যে সবকা সাথ সবকা বিকাশ, আমি সকলোকে লৈ সকলোৰে বিকাশ কৰিব লাগিব। আৰু এতিয়া আমি কৈছো যে, এতিয়া আমি তাৰ লগত আৰু এটা শব্দ যোগাযোগ কৰিছো যে সবকা সাথ সবকা বিকাশ আৰু সবকা বিশ্বাস। এটা সময় আছিল, বিশেষকৈ আপুনি যিটো লক্ষ্য কৰি মোক কথাটো সুধিছে, ইছলাম ধৰ্মী মানুহে বহু ক্ষেত্ৰত যেন আমাৰ দলটোই অকল সনাতন ধৰ্মী লোকসকলৰহে কাম কৰিব, সনাতন ধৰ্মী লোকসকলৰে বিশ্বাস জয় কৰিব, এনেকুৱা এটা ধাৰণা হৈছিল। আমি বিচাৰিছোঁ যে ভাৰতবৰ্ষৰ সকলো জনসাধাৰণৰ বিশ্বাস আমি বুটলিব লাগিব, ভাৰতবৰ্ষৰ বুকুত থকা প্ৰতিটো ধৰ্মাৱলম্বী প্ৰতিটো মানুহৰ বিশ্বাস আমি বুটলিব লাগিব, আৰু বিশ্বাস বুটলিবৰ কাৰণে তেওঁলোককো আমি বিশ্বাস দিব লাগিব। কিন্তু এইটো ঠিক যে তেওঁলোকক বিশ্বাস দিছোঁ, তেওঁলোকক সকলো অধিকাৰ দিম, সকলো দিম, কিন্তু তেওঁলোকেও বেলেগৰ সংস্কৃতি ইয়াত কিন্তু মানে বঢ়াবৰ কাৰণে চেষ্টা কৰিব নালাগিব।
আমাৰ সংস্কৃতিক মানি লৈ আমাৰ সংস্কৃতিৰ প্ৰতি আনুগত্য দেখাই তেওঁলোকে আগবাঢ়িব লাগিব। আমাৰ আমাৰ ফালৰ পৰা আমি হাতখন আগবঢ়াই দিছো, তেওঁলোকে আমাৰ হাতখনত ধৰিব নে ঠেলা মাৰিব সেইটো তেওঁলোকৰ কথা। এই নীতিত জয়ন্ত মল্ল বৰুৱাৰ ভৱিষ্যত কি হ'ব? মোৰ ভৱিষ্যতটো মই চাওঁ, দলৰ ভৱিষ্যতৰ লগত মোৰ ভৱিষ্যত, আৰু দলে মোক যেতিয়াই যি দায়িত্ব দিছে সেই দায়িত্বই পালন কৰিছো, দলে যিদিনাখনেই মোক এই ধৰণৰ এই নীতিৰ মাজেৰে কিবা দায়িত্ব দিব সেই দায়িত্ব মই পালন কৰিম। তাততো মোৰ ভৱিষ্যত আজিও মই ভাবোঁ যে মোৰ সুন্দৰ বৰ্তমান এটা আছে, সুন্দৰ ভৱিষ্যত এটা থাকিব। নিজৰ ভৱিষ্যত লৈ ইমান চিন্তা কৰি থকা নাই মোৰ, আমি দলৰ হৈ কাম কৰো, দলৰ নিৰ্বাচন নাই, বহুত দিনলৈ মাজত নিৰ্বাচন, দলৰ হৈ যেতিয়া কাম কৰো, দলটোৱে যেতিয়া ৰাইজৰ সেৱা কৰে, সাধাৰণ মানুহৰ উন্নয়ন কৰে, তেতিয়াহ'লে মোৰ উন্নয়নতকৈ ডাঙৰ কথা যে মোৰ মানসিকভাৱে যিটো তৃপ্তি, মানসিক যিটো আনন্দ, সেই আনন্দটো পাওঁ আৰু তেনেকেই আমাৰ ভৱিষ্যত গঢ় হয়। আজি অসমত আমাৰ দলৰ নীতি আদৰ্শৰ কাৰণে বহু লোকে আমাক চিনি পাইছে, বহু লোকে আমাক আদৰ কৰিছে, বহু লোকে আমাক সন্মান কৰিছে। এই যে দলৰ কাৰণে আমি সন্মান পাইছো, আদৰ পাইছো, এইটো আমাৰ কাৰণে ভৱিষ্যত, আমাৰ কাৰণে সম্পদ। গতিকে এই সম্পদবিলাক আমি লৈ কাম কৰি আগবাঢ়ি যাম। আৰু মই ভাবোঁ যে অসমত বিজেপি দলৰ ভৱিষ্যত অতি উজ্জ্বল, কাৰণ অসম আৰু অসমবাসীয়ে বিশ্বাস কৰে যে বিজেপি দলৰ নেতৃত্বতে অসমৰ সাৰ্বাংগীন উন্নয়ন হ'ব পাৰে। মোদী ডাঙৰীয়াৰ নেতৃত্বত, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত অসমৰ সাৰ্বাংগীন উন্নয়ন হ'ব পাৰে। আৰু আমি এটা কথা আপোনালোকক স্পষ্ট সহকাৰে কওঁ যে আমি অতীজৰে পৰা, আমাৰ দলৰ জন্মলগ্নৰে পৰা বা জনসংঘৰ দিনৰ পৰাই আমাৰ দলে কেতিয়াও কোনো ধৰ্মক, কোনো ধৰ্মাৱলম্বী লোকক আমি হীন দৃষ্টিৰে বা বেয়া চকুৰে চোৱা নাই। আমাৰ কথাটো স্পষ্ট যে আমাৰ সংস্কৃতি সকলোৱে মানি লোৱা মানুহক আমি প্ৰমোট কৰিছোঁ, আমি তেওঁলোকক আগবঢ়াই দিছোঁ। আৰু আমি বিচাৰোঁ, যেনেকৈ আজি আপুনি দেখিছে যে বিশ্বৰ বহু ইছলামিক ৰাষ্ট্ৰ আছে, ইণ্ডোনেছিয়া, ইণ্ডোনেছিয়াৰ যদি সংস্কৃতি চায় তেতিয়াহ'লে হিন্দুত্বৰ সংস্কৃতিৰ প্ৰতীয়মান দেখাব। ইণ্ডোনেছিয়াৰ বালিলৈকে যদি আপুনি যায় তেওঁলোকৰ চাৰিআলি তিনিআলিত আমাৰ দেৱ দেৱীৰ মূৰ্তি দেখিবলৈ পাব, কিন্তু সেইখন এখন ইছলামিক ৰাষ্ট্ৰ। ইছলামিক ৰাষ্ট্ৰ হোৱাৰ পিছতে তেওঁলোকে তেওঁলোকৰ সংস্কৃতি, যিটো অতীজৰ অখণ্ড ভাৰতৰ সংস্কৃতি, সেইটো বৰ্তাই ৰাখিছে। এতিয়া আমাৰ ইয়াতে কিছুমান মানুহ আছে যোনে জয় শ্ৰীৰাম বুলি ক'লে তেওঁলোকে ভাবে যে হিন্দুত্ব বিলাইছো। জয় শ্ৰীৰাম আমাৰ সংস্কৃতি, ৰাধে ৰাধে বুলি কোৱাটো আমাৰ সংস্কৃতি। আমি গুড মৰ্ণিং গুড ইভিনিং কওঁ নকওঁ, আমি নমস্কাৰ দিওঁতে জয় শ্ৰীৰাম, আমাৰ সুন্দৰভাৱে কৃষ্ণ কৃষ্ণ কৈ, জয় গুৰু শংকৰ কৈ আমি অভিবাদন জনাওঁ। এতিয়া অসমৰ মানুহে যদি কোনোবাই জয় গুৰু শংকৰ বুলি কোৱাৰ লগে লগে ইছলাম ধৰ্মী মানুহে ভাবে যে কিয় জয় গুৰু শংকৰ ক'ব, হা, আমাৰ ইয়াৰ সংস্কৃতিৰো মানে এইটো বেলেগ, তেওঁলোকৰ আৰবিয়ান সংস্কৃতিৰ আমাৰ সংস্কৃতি নহয়। এতিয়া আমাৰ কিছুমান মানে মানে জয় শ্ৰীৰাম বুলি ক'লে কয় যে তেওঁলোকে হিন্দু ধৰ্ম বিলাইছে, হিন্দু ধৰ্ম বিলোৱা নাই। আমাৰ সংস্কৃতি, আমাৰ অসমীয়া সংস্কৃতি কি কৈছে যে নমস্কাৰ দি জয় গুৰু শংকৰ বুলি কয়, কৃষ্ণ কৃষ্ণ বুলি কয়। এতিয়া কৃষ্ণ কৃষ্ণ জয় গুৰু শংকৰ বুলি কওঁতে কোনোবাই যদি কয় যে আমি ধৰ্ম বিলাইছোঁ, আমি ধৰ্ম বিলোৱা নাই, আমি সংস্কৃতি বিলাইছোঁ, তেওঁলোকে সেই কথাটো বুজিব লাগিব। ইয়াত কিন্তু এইটো নহয় যে চালাম আলেগুম, আলেগুম চালাম, এই ধৰণৰ সংস্কৃতি আমাৰ নহয়। গতিকে এই সংস্কৃতিবিলাক তেওঁলোকে এৰিব লাগিব, তেওঁলোকে এৰি আমাৰ লগত আমাৰ সংস্কৃতিক আদৰি ল'ব লাগিব। ধৰ্ম পালন কৰক, মছজিদলৈ যাওক, তেওঁলোকৰ উপাসনা কৰক, নামাজ কৰক, আমাৰ ক'বলগীয়া নাই। কিন্তু আমাৰ সংস্কৃতিৰ লগত মিলি তেওঁলোকে সংস্কৃতি পালন কৰক, তেওঁলোকে অন্ততঃ কমচে কম আমাৰ সংস্কৃতিত ইমান ধুনীয়া মেখেলা চাদৰ সুন্দৰ আছে, সেই মেখেলা চাদৰ পিন্ধে কিয় বোৰখা পিন্ধিব লাগে। এক কথা তাৰমানে এটা কথা ক'ব পাৰি যে তেওঁলোকেও আগবাঢ়ি আহিব লাগিব, আপোনালোকো আগবাঢ়ি যাব। আমি হাত আগবঢ়াই দিছো, বিশ্বাসৰ হাত আমি আগবঢ়াই দিছো, তেওঁলোকে বিশ্বাসৰ হাতত হাত ধৰক, আমি তেওঁলোকক সম্পূৰ্ণ স্বাধীনতা, সেইটো বাস্তৱ সত্য, সেইটো কৰিব লাগিব। প্ৰতিজন ভাৰতীয়ই ভাৰতবৰ্ষৰ প্ৰতি, ভাৰতীয় সংস্কৃতিৰ প্ৰতি আনুগত্যশীল হ'ব লাগিব। ভাৰতবৰ্ষৰ সংস্কৃতিৰ, ভাৰতবৰ্ষৰ বায়ু পানী সেৱন কৰি আপুনি কোনোবা বিদেশী ৰাষ্ট্ৰৰ উপাসক হ'ব, সেইটোতো আমি মানি ল'ব নোৱাৰোঁ। সেইটো আমি কেতিয়াও মানি, কোনো ৰাষ্ট্ৰই মানি নলয়, আমি বুলি নহয় বিশ্বৰ কোনো ৰাষ্ট্ৰই মানি নলয়। গতিকে ৰাষ্ট্ৰত থাকিলে ৰাষ্ট্ৰভক্তি দেখুৱাব লাগিব, ৰাষ্ট্ৰৰ প্ৰতি দায়িত্ব দেখুৱাব লাগিব। জয়ন্ত মল্ল বৰুৱা, আপুনি ইমান সময় আমাক দিলে ধন্যবাদ জনাইছোঁ। এয়া আছিল জয়ন্ত মল্ল বৰুৱা। স্পষ্ট কথা যে বিশ্বাসৰ হাত তেওঁলোকৰ ফালৰ পৰাও আছে, বিশ্বাসৰ হাত ইফালৰ পৰাও আহিব লাগিব, দুইফালৰ পৰা আহিব লাগিব, কিন্তু ৰাষ্ট্ৰভক্তি এটা টাৰ্মছ এণ্ড কণ্ডিশ্যনো তেওঁলোকে তাত ৰাখিছে। টাইম মিটাৰ বিশেষ অনুষ্ঠানৰ পৰা মই দীক্ষিত শৰ্মাই আপোনালোক সকলোৰে পৰা বৰ্তমান বিদায় লৈছোঁ। ধন্যবাদ, নমস্কাৰ।